এহাল বনৰীয়া চৰাই এনেকৈ উৰি আহে মোৰ ঘৰলৈ প্ৰতি ৪৫ দিনৰ ইণ্টাৰভেল। আৰু মোৰ ঘৰত উৰি কেনে তেওঁলোকে এটা নিৰ্ধাৰিত স্থান বাছি লয়, য'ত তেওঁলোকে এখন নিজৰ বাঁহ সাজে, ঘৰ এখন সাজি তাত দুটা ধুনীয়াকৈ কণী পাৰে আৰু এনেকৈ উমনি লয়। কেইদিনমান পিছত পোৱালি ফুকাৰ লগে লগে কিছু আহাৰ খুৱাই মেলি এদিনতে উৰাই লৈ গুচি যায়। আৰু আকৌ কেইদিনমান পিছত আহিবৰে হ'ল, ঠিক আৰু 15 দিনমান পিছত আকৌ এনেকৈ তেওঁলোকে আহে। খুব ভাল লাগে এই চৰাইহাল যেতিয়া মোৰ ঘৰলৈ আহে। কণীৰ পৰা পোৱালিকেইটা ওলালে নিশ্চয় দেখাবলৈ চেষ্টা কৰিম।